লঘু দোষত গুৰু শাস্তি। শাস্তি ছাত্ৰক নহয় দিলে গুৰুকে। সামাজিক মাধ্যমত চৰকাৰ বিৰোধী মন্তব্য কৰাই কাল শিক্ষক গজেন ফুকনক নিলম্বন কৰিলে, কাৰণ টিয়কৰ তামোল চিগাৰ শংকৰদেৱ মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক গজেন ফুকনে খেল মহাৰণক লৈ সামাজিক মাধ্যমত কৰিছিল মন্তব্য। তাৰ পিছতে শিক্ষা বিভাগে কৰিলে নিলম্বন। কিন্তু এনেকৈও নিলম্বন কৰে নে এজন শিক্ষকক? শ্ৰেণীকোঠা এৰি এতিয়া প্ৰতিবাদ ছাত্ৰ ছাত্ৰী। প্ৰিয় শিক্ষকজনক ঘূৰাই দিয়াৰ দাবী শিক্ষাৰ্থীসকলৰ। আমাৰ ছাৰক বিনা দুখত এনেদৰে চাকৰিৰ পৰা নিলম্বন কৰা হৈছে। গতিকে মই আমি অনুৰোধ কৰিছোঁ যাতে ছাৰক সসন্মানে নিজৰ আমাৰ বিদ্যালয়ত আকৌ পুনৰ নিযুক্তি দিয়ক, কাৰণ ছাৰৰ অবিহনে, ছাৰ আমাৰ শিক্ষকেই নহয়, আমাৰ ছাৰ ভগৱানৰ দৰে, আৰু আমাৰ ছাৰক ঘূৰাই দিবই লাগিব। আমাৰ ছাৰক ঘূৰাই দিয়ক। প্ৰধান শিক্ষক গজেন ফুকনৰ নিলম্বন উঠাই নল'লে ক্ষান্ত নহয় ছাত্ৰ ছাত্ৰীসকল। শিক্ষক হিচাপে নহয়, তেখেতে এজন অভিভাৱক হিচাপে সেই কথাখিনি কৈছিলে। ল'ৰা ছোৱালীকেইটাৰ যেতিয়া আঘাতপ্ৰাপ্ত হ'ল খেলিবলৈ গৈ, ছাৰে অন্তৰত দুখ অনুভৱ কৰি সেই ক্ষোভতে হয়তো তেখেতে নিলিখিবলগীয়া কিবা বাক্য লিখিব পাৰে, আৰু সেইকাৰণে যদি ছাৰৰ কিবা ভুল হৈছে, মই এই স্থানৰ পৰাই উপায়ুক্ত মহোদয়ক এটাই অনুৰোধ জনাওঁ যে ছাৰৰ সেই ভুলখিনি ধৰি নাথাকি এই অকণ অকণ ল'ৰা ছোৱালীকেইটাৰ মুখলৈ চাই ছাৰক সোনকালে ন্যায় দিব লাগে। নিলম্বিত প্ৰধান শিক্ষক গজেন ফুকনে অসম চৰকাৰে আয়োজন কৰা খেল মহাৰণক লৈ ফেচবুকত লিখিছিল খেলপথাৰৰ দুৰৱস্থাৰ কথা। সেয়াই তেখেতৰ ভুল হ'ল। খেলত অন্যায় হৈছিলে সেইখিনি মই নিজে দেখি আহিছোঁ, মই ভুক্তভোগী। কাৰণ ছাৰৰ নিচিনা এজন ব্যক্তিয়ে যদি এইখিনি স্বৰূপ উদগাই নিদিয়ে তেনেহ'লে কোনে দিব? কিন্তু সঁচা কথা ক'বলৈ গৈ পেলাই তেখেত এজন নিলম্বনৰ গৰাকী হ'ল। কিন্তু আমি আশা কৰিছোঁ যে তেওঁ সোনকালে ন্যায় দিয়ক। মহামহিম জিলা শিক্ষা বিষয়াই কৰিলে নিলম্বন, হঠাৎ প্ৰেৰণ কৰিলে নিলম্বনৰ পত্ৰ। শিক্ষা বিভাগে নিজৰ বিভাগটোকে ঠিক কৰিব পৰা নাই, দুখ আঙুলিয়াই দিলে নিলম্বন কৰাত কিন্তু কৃপণালী নকৰে। শিক্ষামন্ত্ৰীৰ শিক্ষা বিভাগে হিটলাৰৰ দৰে মুখ বন্ধ কৰিছে শিক্ষকৰ। কিন্তু কিমান দিনলৈ চলিব শিক্ষা বিভাগৰ এই ৰাজত্ব? স্কুলত বাক স্বাধীনতাৰ জ্ঞান দিয়া শিক্ষকৰে নাইকিয়া হৈছে এতিয়া বাক স্বাধীনতা। টিয়কৰ পৰা দিগন্ত হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।